পাঁচটা কাৰণত কেজৰিৱাল দুৰ্বল হৈছে দিল্লীত কেজৰিৱাল দুৰ্বল মানেই বিজেপি সবল নেকি কি যুক্তিত দিল্লী জয়ৰ সপোন দেখিছে বিজেপিয়ে দিল্লী বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা হোৱা নাই যদিও কংগ্ৰেছ আম আদমী পাৰ্টী আৰু বিজেপিয়ে জোৰদাৰ গতিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আম আদমী পাৰ্টী বিগত এঘাৰটা বছৰ দিল্লীত ক্ষমতাত আছে দলটো একেলথাৰে তিনিবাৰ দিল্লী বিধানসভা নিৰ্বাচনত জয়ী হৈছে সেয়ে এইবাৰ বিজেপিৰ আশা যে তেওঁলোকে দিল্লীত ক্ষমতা দখল কৰিব পাৰিব তাৰ বাবে বিজেপিয়ে কেইবাটাও ৰণকৌশল প্ৰস্তুত কৰিছে ইয়াৰে প্ৰথমটো কৌশল হ'ল যিকোনো প্ৰকাৰে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ভাৱমূৰ্তি ম্লান কৰা তাৰ বাবে যথেষ্ট চেষ্টা চলাই আছিল বিজেপিয়ে বিজেপিৰ এই চেষ্টাৰ মাজতে শেহতীয়াকৈ কেজৰিৱাল চৰকাৰে মহিলা আৰু বয়োজ্যেষ্ঠসকলৰ বাবে ঘোষণা কৰা কল্যাণমূলক আঁচনি ভুৱা বুলি চলোৱা প্ৰচাৰ অন্যতম বিগত তেৰ ডিচেম্বৰত কেজৰিৱালে মহিলাৰ বাবে এহেজাৰ টকা আৰু ষাঠিৰ ঊৰ্ধৰ বৃদ্ধ বৃদ্ধাৰ বাবে বিনামূলীয়া চিকিৎসা সেৱাৰ বাবে আঁচনি মুকলি কৰিছিল বিগত তেইছ ডিচেম্বৰৰ পৰা এই আঁচনিৰ আবেদন কৰাৰ সময় নিৰ্ধাৰণ কৰা হৈছিল কিন্তু বিজেপিৰ দিল্লীৰ এগৰাকী সাংসদ বাসুৰি স্বৰাজে দিল্লী চৰকাৰৰ অধীনস্থ মহিলা আৰু শিশু কল্যাণ বিভাগৰ পৰা এই আঁচনিৰ বিষয়ে জানিব বিচৰাত বিভাগটোৰ তৰফৰ পৰা তেনে কোনো আঁচনি বৰ্তমান চলি থকা নাই বুলি জনায় ইয়াৰ পাছতেই বিভাগীয়ভাৱে এই আঁচনিৰ বাবে কোনো আবেদনকাৰীয়ে আবেদন কৰিলে সেয়া কেৱল নিজৰ ৰিস্কতে কৰা বুলি ধৰা হ'ব আৰু এই আঁচনিৰ বাবে তথ্য সংগ্ৰহ কৰাটো অবৈধ বুলি ঘোষণা কৰি জাননী জাৰি কৰে বিভাগটোৱে ইয়াৰ পিছতেই হাহাকাৰ লাগে দিল্লীৰ ৰাজনীতিত তদুপৰি ই কেজৰিৱালৰ ভাৱমূৰ্তি যথেষ্ট পৰিমাণে ম্লান কৰে কিয়নো প্ৰায় বাৰ লাখ লোকে এই আঁচনিৰ বাবে আবেদন কৰিছিল বিজেপিয়ে ভাবিছে যে বিগত তিনিটা কাৰ্যকাল দিল্লীত শাসনত থকা আম আদমী পাৰ্টীৰ বিৰুদ্ধে যথেষ্ট পৰিমাণে প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে ইয়েই দলটোক দিল্লী জয়ত অৰিহণা যোগাব গতিকে দলটোৱে যিমান পাৰি আপক সমালোচনা কৰাত ব্যস্ত হৈ পৰিছে তৃততে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল শিক্ষামন্ত্ৰী মনীষ চিছোদিয়া সঞ্জয় সিং আদিক বিগত কেইবামাহ কাৰাগাৰত আৱদ্ধ কৰি থোৱা বাবে দলটোৰ তৃণমূল পৰ্যায়ত যথেষ্ট দুৰ্বল হৈছে গতিকে সেই সুযোগো ল'ব খুজিছে বিজেপিয়ে চতুৰ্থতে দুৰ্নীতিৰ বিৰুদ্ধে সংগ্ৰাম কৰি ক্ষমতালৈ অহা অৰবিন্দ কেজৰিৱালক সুৰা কেলেংকাৰীৰ গোচৰত অভিযুক্ত কৰি কাৰাগাৰত ৰাখিব পৰাটোৱে বিজেপি দলটোক যথেষ্ট উৎফুল্লিত কৰিছিল কিয়নো সুৰা কেলেংকাৰীত কেজৰিৱাল দোষী সাব্যস্ত হওক বা নহওক তেওঁ কাৰাগাৰত আৱদ্ধ কৰি ৰখাটোৱেই অন্যতম সফলতা হিচাপে বিজেপিয়ে গণ্য কৰিছে আৰু ভাবিছে যে ই আপদলটোক যথেষ্ট ক্ষতি কৰিব পঞ্চমতে কেজৰিৱালে নিজকে সাধাৰণ মানুহৰ মাজৰে এগৰাকী বুলি জনতাৰ মাজত যি প্ৰতিচ্ছবি তৈয়াৰ কৰি আহিছে তাক ধ্বংস কৰাৰ বাবে বিজেপিয়ে অহৰহ প্ৰচেষ্টা চলাই আহিছিল কেজৰিৱাল মুখ্যমন্ত্ৰী হিচাপে থকা সময়ৰ বাসভৱনৰ অত্যাধুনিক বিলাসী কাৰবাৰ জনতাক দেখুৱাই বিজেপিয়ে কেজৰিৱাল যে এগৰাকী ছদ্মবেশী আম আদমীহে তাক প্ৰতিপন্ন কৰাৰ চেষ্টা কৰি আহিছে এনেবোৰ কাৰণতে বিজেপি এইবাৰ দিল্লীত ক্ষমতালৈ অহাটো নিশ্চিত বুলি ভাবিছে বিজেপিয়ে বিজেপিৰ মতে তেওঁলোকৰ দলৰ ভোট বেংকত কোনো হানি বিঘিনি কৰিব পৰা নাই আপে বৰঞ্চ আপে কংগ্ৰেছৰ ভোট বেংকহে নিজৰ কৰি লৈছে গতিকে প্ৰতিষ্ঠান বিৰোধী ঢোৰ বাবেই তেওঁলোকৰ দিল্লী জয় এইবাৰ সহজ হ'ব নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছকাৰেণ্ট